হয় মৈলাবাৰী যেটো মই আপোনালোকৰ সংবাদ মাধ্যমত দেখিছো যে মাদ্রাসাত মাদ্রাসা শিক্ষা দিবৰি জাহাদীৰ শিক্ষা দিয়া হৈছে এনেকুৱা কাণ্ডক আমি গৰিহণা দিছোঁ। এই জাহাদীসকলে বিভিন্ন ৰাষ্ট্ৰদ্ৰোহী বা অসামাজিক কামত জড়িত হৈ পৰিছে, তো এইসকলৰ বিৰুদ্ধে চৰকাৰ বা প্ৰশাসনে যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তক মই স্মৰণ জনাইছোঁ। যদি এনেকুৱা কাৰ্যকলাপ চলি থাকে নিশ্চয় বন্ধ কৰিব লাগিব। সেইকাৰণে কৈছোঁ যে মাদ্ৰাসা শিক্ষাই আমাক অন্যফালে লৈ গৈছিল, য'ত কাৰণে আমি চাওক যদি যে এনেকুৱা কাৰোবাৰ জড়িত হৈ পৰে য'ত দেশদ্ৰোহী য'ত অসামাজিক কাম কাজত তাত কাম হৈছে জেহাদীৰ নিচিনা সংগঠন তাত ক্ৰিয়াকলাপ চলি আছে, মই ভাবোঁ ইয়াৰ ক্ষেত্ৰত চৰকাৰ আৰু আমাৰ বিভাগে মানে উচ্চ কদম হাতত লৈছে বা উচ্চস্তৰীয় হেৰি লৈছে সিদ্ধান্ত লৈছে আৰু এইবিলাক ইমিডিয়েট বন্ধ কৰি তাত ৰেড চলাব লাগে। এতিয়া ওলাই যাব, ইয়াৰ শিপা ওলাই যাব, এতিয়া এটা এটাকৈ আমি শিপা বন্ধ কৰিব লাগিব আৰু চৰকাৰ তৎপৰ আছে, গৃহ বিভাগ তৎপৰ আছে, অতি শীঘ্ৰে এইবিলাক আয়ত্ত কৰা হ'ব। এইবিলাক কাম কাজ ইতিমধ্যে তাত চিল কৰা হৈছে। হয় মৈলাবাৰী যিটো মই আপোনালোকৰ সংবাদ মাধ্যমত দেখিছোঁ যে মাদ্ৰাসা শিক্ষা দিবৰি জাহাদীৰ শিক্ষা দিয়া হৈছে এনেকুৱা কাণ্ডক আমি গৰিহণা দিছোঁ। এই জেহাদীসকলে বিভিন্ন ৰাষ্ট্ৰদ্ৰোহী বা অসামাজিক কামত জড়িত হৈ পৰিছে, তো এইসকলৰ বিৰুদ্ধে চৰকাৰ বা প্ৰশাসনে যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তক মই স্মৰণ জনাইছোঁ। যদি এনেকুৱা কাৰ্যকলাপ চলি থাকে নিশ্চয় বন্ধ কৰিব লাগিব। সেইকাৰণে কৈছোঁ যে মাদ্ৰাসা শিক্ষাই আমাক অন্যফালে লৈ গৈছিল, য'ত কাৰণে আমি চাওক যদি যে এনেকুৱা কাৰোবাৰ জড়িত হৈ পৰে য'ত দেশদ্ৰোহী য'ত অসামাজিক কাম কাজত তাত কাম হৈছে জেহাদীৰ নিচিনা সংগঠন তাত ক্ৰিয়াকলাপ চলি আছে, মই ভাবোঁ ইয়াৰ ক্ষেত্ৰত চৰকাৰ আৰু আমাৰ বিভাগে মানে উচ্চ কদম হাতত লৈছে বা উচ্চস্তৰীয় হেৰি লৈছে সিদ্ধান্ত লৈছে আৰু এইবিলাক ইমিডিয়েট বন্ধ কৰি তাত ৰেড চলাব লাগে। এতিয়া ওলাই যাব, ইয়াৰ শিপা ওলাই যাব, এতিয়া এটা এটাকৈ আমি শিপা বন্ধ কৰিব লাগিব আৰু চৰকাৰ তৎপৰ আছে, গৃহ বিভাগ তৎপৰ আছে, অতি শীঘ্ৰে এইবিলাক আয়ত্ত কৰা হ'ব। এইবিলাক কাম কাজ ইতিমধ্যে তাত চিল কৰা হৈছে। হয় মৈলাবাৰী যিটো মই আপোনালোকৰ সংবাদ মাধ্যমত দেখিছোঁ যে মাদ্ৰাসা শিক্ষা দিবৰি জেহাদীৰ শিক্ষা দিয়া হৈছে এনেকুৱা কাণ্ডক আমি গৰিহণা দিছোঁ। এই জেহাদীসকলে বিভিন্ন ৰাষ্ট্ৰদ্ৰোহী বা অসামাজিক কামত জড়িত হৈ পৰিছে, তো এইসকলৰ বিৰুদ্ধে চৰকাৰ বা প্ৰশাসনে যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তক মই স্মৰণ জনাইছোঁ। যদি এনেকুৱা কাৰ্যকলাপ চলি থাকে নিশ্চয় বন্ধ কৰিব লাগিব। সেইকাৰণে কৈছোঁ যে মাদ্ৰাসা শিক্ষাই আমাক অন্যফালে লৈ গৈছিল, য'ত কাৰণে আমি চাওক যদি যে এনেকুৱা কাৰোবাৰ জড়িত হৈ পৰে য'ত দেশদ্ৰোহী য'ত অসামাজিক কাম কাজত তাত কাম হৈছে জেহাদীৰ নিচিনা সংগঠন তাত ক্ৰিয়াকলাপ চলি আছে, মই ভাবোঁ ইয়াৰ ক্ষেত্ৰত চৰকাৰ আৰু আমাৰ বিভাগে মানে উচ্চ কদম হাতত লৈছে বা উচ্চস্তৰীয় হেৰি লৈছে সিদ্ধান্ত লৈছে আৰু এইবিলাক ইমিডিয়েট বন্ধ কৰি তাত ৰেড চলাব লাগে। এতিয়া ওলাই যাব, ইয়াৰ শিপা ওলাই যাব, এতিয়া এটা এটাকৈ আমি শিপা বন্ধ কৰিব লাগিব আৰু চৰকাৰ তৎপৰ আছে, গৃহ বিভাগ তৎপৰ আছে, অতি শীঘ্ৰে এইবিলাক আয়ত্ত কৰা হ'ব। এইবিলাক কাম কাজ ইতিমধ্যে তাত চিল কৰা হৈছে। কিবা ভালি পেলাব, কিবা কৰিব নিবাৰ।